নমস্কার, ওয়েলকাম টু মাই ইউটিউব চেনেল বিপুল ব্লগ এণ্ড লাইভ। আশা কৰিছোঁ আপোনালোকৰ কিবা সকলোৱে ভালে আছে, আছে নহয় ভালে আপোনালোকৰ কিবা মই ভালেই আছো। তেতিয়াহ'লে মই আজি জোনহঁতৰ ঘৰত আহিছোঁ। এয়া জোন বিপুল, নমস্কাৰ, বহু বছৰৰ মূৰত লগ পালোঁ। বহুত ভাল, একেলগে পঢ়িছিলোঁ তেওঁ কলেজত। আজি মানে মাটি ভাৰ সভাৰ ওচৰতে এওঁলোকৰ ঘৰ আৰু মোক মাতিছে। বহুত বছৰৰ মাজেৰে এইলৈ আহিছোঁ। মোৰো এটা চেনেল আছে, এয়া জোনদাৰো এটা চেনেল আছে, জোন ব্লগছ। আপোনালোকে ভিডিঅ'বিলাক চাব, বহুত কষ্ট কৰি আৰু এওঁ এজন সমাজকৰ্মী হয়, এজন টিচাৰো হয়, আৰু ভিডিঅ'বিলাক চাই মানে লাইক কমেণ্ট ছাবস্ক্রাইব কৰিব আৰু বহুত পৰিশ্ৰম কৰে একেলগে। আমি তো কৰা বহুত পৰিশ্ৰম কৰে। আমি আগতে কথা পাতি পাৰো, এতিয়া আমি মাখি ভাৰ হ'ব পাৰোঁ। আমি গেট পাম বলা, আদে আমি সো বিপুল, আমি ফাইনালি ফাইনালি আমি মাখি ভাৰ হ'ব পাই গলো। এইবাৰ 186 সংখ্যক মাখি ভাৰ হ'বা নাই, মানে 10 দিন হয়, 10-12 দিন হয়, কিন্তু এইবাৰ 7 দিন হৈছে। হ'বা বহুত ডাঙৰ হ'বা হয়। আৰু ইয়াতে ওচৰত এটা হাড়িভঙা কলীয়া বাবাৰ মন্দিৰ আছে, সেই মন্দিৰটো বৰ আমাৰ অসমৰ এটা ঐতিহ্যমণ্ডিত মন্দিৰ। ঠিক আছে, আমি ভিতৰলৈ যাওঁ। আৰু ইয়াৰ লগে এটা দাদা আছে। দাদা কেনেকুৱা লাগিছে ক'বা? ইয়াতে চব বস্তু কমতে পায়, ভাবছোঁ আমি ভিতৰলৈ ভিতৰত। ভাল লাগিছে না? ঠিক আছে, মই আমাৰ বন্ধুখিনি লগ পালো। এয়া অঞ্জন, এয়া দাদা, আৰু কেনেকুৱা লাগিছে? মোৰ বন্ধু এটা আহিছে, বহু বছৰ লগ পোৱা নাই, গুৱাহাটীত থাকে, ফাৰ্মাচী মেন হয়। কেনেকুৱা লাগিছে? বহুত ভাল লাগিছে, বহুত মানুহ, বহুত মানুহ, হাজাৰ হাজাৰ মানুহ। বিপুল জুই মোৰ লগত আছে মনোজিত, কেনেকুৱা লাগিছে? ভালে লাগিছে। ভাগিন, ভাগিন কি খবৰ? ভাল লাগিছে কালি থাকো নেকি? কালি কালি গধূলি নাতকে না? ঠিক আছে, ঠিক আছে, ভাজি আমাক লগ পালো একেলগে। আজি মাঘী বাৰ হ'বলৈ দেখা পালো, কেনেকুৱা লাগিছে? ভাল লাগিছে। ঠিক আছে, কিবা কিনিলে মাঘী বাৰ হ'ব? মানে বহু বছৰ লগ পোৱা নাই, আজি বন্ধুখিনি মাখি ভাৰ হ'বতে লগ পালো। আৰু এনেকুৱা মেলাবিলাকতে আমি লাগা লাগে হওঁ, যিহেতু আমি বেলেগ বেলেগ জেগাত থাকো আৰু। ঠিক আছে, মোৰ ভিডিঅ'টো চাই ভাল পালে লাইক কমেণ্ট আৰু ছাবস্ক্রাইব বাঢ়ি নাযাব। মোৰ নাম জোন কলিতা, মোৰ চেনেলটো ছাবস্ক্রাইব কৰি দিব প্লিজ, জোনছ ব্লগ। ঠিক আছে, আজি আজিলৈ নাই আৰু।